কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হল কথাটো দিয়া অ এটা কাম নকৰাকে ঘিলামা ডিভিজনত বহুত কাম পেণ্ডিং আছে। ঢকুৱাখানা কাণ্ডৰ নতুন পাত, নিউজ এইটিনৰ হাতত বিস্ফোৰক ফোন কল, বাকী সোপা গোটেই সোপা এটা মানে এতিয়া খংটো মোৰ ওপৰত আহিব বিচাৰিছে তাৰমানে। বন্ধুৰে সুনীল গগৈৰ কথোপকথনত ফাদিল, জল জীৱন মিছনৰ দুৰ্নীতি ৰাখ্যান, মাৰিহে পেলাম কিবাহে কৰিম ধেৰ মানে কাম নকৰাকৈ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঘিলামৰা ডিভিজনত জল জীৱন মিছনৰ লাখ লাখ টকা লুটি নিয়াৰ কথা ফোন যোগে বন্ধুক জনাইছিল সুনীল গগৈয়ে। তাৰপিছত কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হল কথাটো এতিয়া কাম নকৰাকে ঘিলামৰা ডিভিজনত বহুত কাম পেণ্ডিং আছে, পইচা খাই দিলে তাৰমানে খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা এটা মানে এতিয়া খংটো মোৰ ওপৰত আহিব বিচাৰিছে তাৰমানে, মাৰিহে পেলাম কিবাহে কৰিম ধেৰ মানে অলপ হুলস্থুল হৈ আছে তাৰমানে, মোক কিন্তু ডাইৰেক্ট কোনো ফেচ পোৱা নাই। জয়ন্ত গোস্বামী গ্ৰেপ্তাৰ হোৱাৰ বাবে লক্ষীমপুৰৰ একাংশ ঠিকাদাৰে ভাবুকি দিয়াৰ কথা বন্ধুক জনাইছিল সুনীল গগৈয়ে। কেঁচু খান্দোতে সাপ ওলোৱাৰো সম্ভাৱনা ব্যক্ত কৰিছিল সুনীলে। কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হল কথাটো খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা এটা মানে এতিয়া খংটো মোৰ ওপৰত আহিব বিচাৰিছে তাৰমানে, শিকা কৰিবলৈ আহিছে তাৰমানে কিহৰ এইবোৰ শিকিছে বুলি মানে বাকী কণ্টেক্টখিনি আপোনাৰ ওপৰত ফায়াৰ হৈ আছে। আপুনি ক'ত আছিলে মানুহটো? মই গুৱাহাটীতে আছিলো। ঢকুৱাখানা কাণ্ডৰ সৈতে জল জীৱন মিছন আৰু অভিযন্তা জয়ন্ত গোস্বামীৰে লিংক থকাৰ সন্দেহ। এতিয়া প্ৰশ্ন হয়, DNA পৰীক্ষাৰ প্ৰতিবেদন হাতত পৰাৰ পিছতে জাহাংগীৰক হত্যা কৰি সুনীল গগৈ পলাই থকা বুলি ভাষ্য দিয়া লক্ষীমপুৰৰ আৰক্ষী অধীক্ষকে এই ফোন কলৰ আধাৰত চলাবনে তদন্ত? এই প্ৰশ্নৰ উত্তৰ নাপালেও ফোন কল সম্প্ৰচাৰ হোৱাৰ পিছতে তদন্তৰ ধৰণ কৰণ সলনি হৈছে লক্ষীমপুৰ আৰক্ষীৰ। ঢকুৱাখানা থানালৈ মতাই নিয়াৰ সলনি সোমবাৰে ঘৰতে আহি পত্নী, পুত্ৰ আৰু পৰিয়ালক সোধা পোছা কৰিলে আৰক্ষীয়ে। কালি এতিয়া সকলো অহা দেখি তদন্তটো সঠিক দিশত যাব বুলি ভাবিছোঁ কালিৰ পৰা, কিন্তু আমি সেইটোৱে আশা কৰি আছোঁ কিবা এটা উত্তৰ পাম বুলি। যদি আমাৰ বাহিৰে বেলেগকো আৰু তেওঁলোকে ইনভেষ্টিগেশ্যন যদি কৰি আছে ওলাব বুলি আশা এটা কৰিছোঁ। বেলেগকো কৰিব লাগিব। হয়, বেলেগকো কৰিব লাগিব। আনফালে জাহাংগীৰ হত্যাকাণ্ডৰ বলি হোৱা বুলি নিশ্চিত হোৱাৰ সাত দিনৰ পিছত ঢকুৱাখানা আৰক্ষীয়ে হৰিপুৰৰ ঘৰলৈ যোৱাৰ অনুমতি দিলে ভায়েক শ্বহীদুলক। ডেৰ বছৰ কাম কৰাৰ পিছত পুদাহাতে ঘৰলৈ উভতিবলৈ ওলোৱা জাহাংগীৰৰ দুৰ্ভগীয়া ভায়েক জহিদুলে নিউজ 18 অসম নৰ্থ ইষ্টক জনালে মনৰ কথা। যাবলৈ দিছে, কিন্তু যদি কিবা কাৰণত লাগে দৰকাৰ হ'লে মাতিবলৈ কৈছোঁ, মই আহি যাম আকৌ লাগিলে। ঘৰৰ অৱস্থাটো ভাল নহয় চবে জানে, সেইটো কাৰণে মই ঘৰত যাম বুলি কৈছোঁ। এই ফোন কলৰ আধাৰত তদন্ত চলিলেই স্পষ্ট হ'ব। দবাপিতা বৰষুণৰ মাজত এক জুনৰ নিশা সাপতীয়া চেতিয়া গাঁৱৰ দৰে ঘুকুত ঠাইডোখৰৰ পৰা সুনীল গগৈ পলাই যোৱাৰ দাবীৰ সত্যাসত্য। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।